নমস্কাৰ। কবিতাৰ শিৰোনাম পোহৰ, কথা মৰমী ডেকা, আবৃত্তি মৰমী ডেকা। পোহৰ, আমি মানৱ, ভাৰত মাতাৰ সন্তান, একতাৰ দোলেৰে বান্ধ খোৱা পৰম বান্ধৱ। ব্যৰ্থ জীৱনৰ ত্যাগৰ প্ৰতিজ্ঞাৰে হাতে হাত ধৰি বিজয়ৰ প্ৰতিশ্ৰুতিৰে চৌদিশে ধাৱমান বিজয়ৰ ঢৌ। কোন আছে একতাৰ লগত বিশৃংখল, সততাৰ লগত উশৃংখল কৰিবলৈ? কোন আহিব আগুৱাই মাতৃজননীৰ অপমানৰ ফাকু খেলিবলৈ? এতিয়াতো চৌদিশ পোহৰ, পাৰিব জানো দুষ্কাৰ্যৰে অন্ধকাৰ নমাবলৈ? ভাৰত মাতাৰ সন্তান আজি জাগ্ৰত, জ্ঞানৰ দীপ্তৰে শক্তিশালী। বিফলতাক ধ্বংস কৰি জাগ্ৰত আজি ভাৰত জননী, হাতত আজি জয়ৰ নিচান। বিজয়ৰ ঢৌৰ লহৰে লহৰে আজি চৌদিশ কম্পমান। ধন্যবাদ।